সৌজে রঙা রঙা এজন মানুহ দেখিছে সেইজন ময়ে দিয়ক তো ময়ে এনেকে খোজ কাঢ়ি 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 পাহাড়ৰ ওপৰেৰে গৈ আছো সেই শৃংগটোলৈকে হুহ কি কি কম চাওক আজিলৈকে মই যিমান ভিডিঅ' বনালোঁ হয়তো সকলোতকৈ বেছি কষ্ট হোৱা ভিডিঅ' এইটোৱে এনেকুৱা ঠাই অসমত আছে তো বলক খোজ কাঢ়ি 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 দুই ঘণ্টা তিনি ঘণ্টা খোজ কাঢ়ি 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 হেই দোস্ত ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডিম্পুছ ব্লগ বলক আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ ছুইজাৰলেণ্ড যেন ঠাই নে কিন্তু অসমত আছে ডিমা হাছাও সেই লগ পিক পাই গলো এনেকুৱাকে আহি আহি ইয়াৰ পৰা এতিয়া আমি সকলোৱে উঠিব লাগিব ওপৰত দুই ঘণ্টা পাহাৰৰ ওপৰত উঠিম তো হাফলং চহৰৰ পৰা 10 কিলোমিটাৰৰ ভিতৰত আৰু এইটো আছে পিলাইকল ট্ৰেক জোন চলো হম লোক আবি পিলাইকল মে আ গিয়া হে সো এক গল লোকেল মানুহৰ ঘৰত আমি গাড়ী ফিলাক থম লোকেল মানুহ খোৱা খানাটো ইয়াতে হ'ব এই ঘৰ লোকেল মানুহ এইটো ঘৰ চাওক ঘৰ আপোনালোকক একবাৰ ঘৰটো দেখাই দিওঁ ঘৰটো কেনেকুৱা আহক ঘৰৰ ভিতৰত তো ইয়াত চেণ্ডেল ফেলিলোঁ এখেতসকলে ক'লে এই ঘৰটো বোলে 50 বছৰ পুৰণি প্ৰায় ফ্ল'ৰখন কাঠৰ আৰু পিছফালে চব খেতি আছে আৰু সেই খেতিৰে এইবিলাক আৰু এইবিলাক বনাই থৈ দিছে এইবিলাকেৰে ধুনীয়াকৈ আমাক খুৱাব ডিছপ্লে কৰিছে মানে আজি কি কি বনাইছে এইবিলাক সকলো লোকেল খানা হয় ইয়াত কোনো ধৰণৰ এই সাৰ চাৰ একো নাই একদম লোকেল পুৰা অথেণ্টিক দেখা নাই এইবিলাক কি মানে একদম জীৱনত বেমাৰ নাই এইবিলাক খালে আৰু এইখিনিয়ে বনাইছে ইয়াত আৰু এইটো কোনো সাৰ চাৰ নিদিয়া পাহাৰীয়া বান্ধৱী চাওক আমাৰ ফালে আৰু বান্ধৱী ডাঙৰ হ'বলৈ বেজি মাৰে বোলে এইটো একদম কি ক'ম আৰু পুৰা পিয়ৰ 100% আৰু কোনো গেছত বনোৱা নাই বনাইছে ইয়াত চৌকাত পুৰা খৰিত বনাইছে দুটা সৰু সৰু মেকুৰীখন মানে পোৱালি আছে ৱাও ৱাও তো এই সকলো খানা আমি অলপ দেৰিকৈ খাম পোনপ্ৰথমতে পাহাৰৰ ওপৰৰ পৰা আহোঁ গাড়ী নিব আহোঁতে খাম আৰু মোক এখেৰে ক'লে পুৰা সন্মান দি এইখন গামোচা পিন্ধালে এই লোকেল লেংগুৱেজ মে কিয় বলতে আহিছো আৰু এখেতে মোক এইটো দিলে যদি ওপৰত মই হেৰাও এইটো মোৰ লগত থাকিব ন' টেনচন নাকি পাহাৰত উঠাৰ আগতে অলপ মুটি চুটি লওঁ বুলি এখেতসকলৰ বাথৰুমত আহিলোঁ আৰু এটা অদ্ভুত বস্তু দেখিলোঁ চাওকহি এটা ছাইডত ৱাল দি পিনে টেংকি বনাইছে মানে এই বৰষুণৰ পানী বুলি ইয়াত জমা কৰে সেইফালৰ পৰা পাইপেদি আহে এই আৰু বিভিন্ন ঠাইত বিভিন্ন চিষ্টেম লেট্ৰিন বাথৰুমৰ বেলেগ বেলেগ চিষ্টেম এই কিয় লেলিয়া তলৰ পৰা চাইয়ে মাথা ঘূৰাই গৈছে ৰ'ব এই যে গছ গছনি নথকা ঠাইখিনি তাতে উঠি আছো আৰু এই ঠাইটোৰ নাম পিলাইকুল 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 মানে পুৰণা লাইকুল পুৰণা লাইকুল আৰু আগত এখন আছে ফুটবল ফিল্ড আপুনি ভাবক ইয়াত থাকি কেনে এটা শান্তি হয় ইয়াত বেছি ইণ্টাৰনেটৰ স্পীড আপুনি নাপাব হয় ইয়াত বেছি সুবিধা নাপাব শ্বপিং মল নাপাব কিন্তু যিটো মনৰ শান্তি পাব নাই ইয়াত থাকি কি ক'ম ফুটবল ফিল্ড এনেকৈ সেই ওপৰত যাম আমি গাঁওখন পাৰ হ'ব দিয়ক তাৰপিছত ৰিয়েল পাহাৰৰ ওপৰত ট্ৰেকিং আৰম্ভ হাই আপকাটো ইয়ে হে ইছকা নাম কিয়া হে মেৰে ভাষা মে বিখ্যাত দাও বলতে হে তো এইখন আগত যদি কিবা বাক্সা গলাই মাৰিব নোৱাৰো মানে খেদিম আৰু এটা চাউণ্ড পাইছে নে এনেকুৱা এইটো কোনো কেমেৰা চাউণ্ড নহয় দিয়ক এইটো এটা পোকা হয় পোকা এটা এনেকুৱা আটা বাঢ়ি থাকে মাথা চাথা বিষাই যায় টিং টিঙাই যায় জংঘলত এনেকুৱাই মাথা নষ্ট কৰি দিয়া চাউণ্ডে আৰু ওপৰৰ পৰা এখেতসকল গাঁৱৰ লোকেল আহিল কেনেকৈ আনে ইমান খৰি কষ্ট কৰি বাপৰে আলফাৰিতা নাইন মই ডিম্পু বৰুৱা বল হাও হাপকা হে ছাৰ লাহে লাহে পাহাৰৰ ওপৰত উঠিব লৈছোঁ ৰাস্তাটো এনেকুৱা সৰু হৈ যাব যদি কিবা কাৰণত পিছল খাই ইয়াত পৰোঁ একদম তলত সোমাই যাম ডাইৰেক্ট 1000-2000 ফিট তলত পৰি যাম শুনো একদম কাষে কাষে আহি থাকিব লাগিব ৱাও কি ঠাই এ ট্ৰেকিং যোনে এডভেঞ্চাৰাছ পিয়াৰা জিচকা ৱাই এনেকুৱা আৰু বহুত আছে বোলে আগত প্ৰায় 1200 মিটাৰ ওপৰত উঠিলোঁ আৰু এই কাষত তামাম কলগছ দেখা পাব এই কলগছবিলাক মানুহে ৰোৱা নহয় নেচাৰেল কলগছ এইটো কলগছটো মানে পুৰা আনটাচ মানে একো হাইব্ৰিড চাইব্ৰিড একো হোৱা নাই মানে মানুহে লগোৱা নাই লগোৱা নাই জংঘলী আমাৰ ঘৰত যে ঝাৰু বনায় সেই ঝাৰুৰ গছ দেখিছিল নে আপোনালোকে দেখা নাছিল যদি দেখাই দিওঁ
itu bisa jarur gas paharot pai itu kya naam hai is gas ka iska hum log ka local language mein balangsi bolta hai balangsi ha balangsi dimasa language mein aru mor phori bhitore ki baital khumai goise phaldore sai dekhilu ei jogdal bhitorot khumai goisile apre test khale hoy mane olop khale aru to ei hoise jongol ene ko adventurous phori bhitore jok sok phekuli kumra kosu sob khumai jabo mane upor le goye su rasta ra sun danger ase hoy goye se ye kintu danger se hum log lad sakte hain yes yes aro ek bar sao kiman thek rasta re ahi su jodi poru he tolot mane 45 minute tor beshi hoy gol ami enake ahi thoka bahut habodhane lahe lahe pura ei je gosor ka khere enake jabon wari karone bahut jhuk ase to enake ake lahe lahe ahi su lahe lahe hei thai khini pai asu prathom je drone shot dekhaisilu aru ei khon je gau dekhise tar porai ami uthi aisu ene koke jongolor majhe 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 hei khone gau amar gari thua cholo aru iat likha ase permission obihone upor jabo nuari aru kintu amar permission lua ase finally eta point palu welcome to Tomjang kamyab ho gaya iar pora aru ek ghonta rasta upor loike welcome to Tomjang की जगह है तो आपको ठोका नहीं हुआ हां थोड़ा बहुत लेकिन इजी है इतना भी वो मतलब लोकल लोगों के लिए इजी है ये तो अगर कोई लड़की है आना साहब तो क्या कहोगे आ सकते हैं हां आराम से आराम से आराम से कोई टेंशन ही नहीं है आज आज से लेके मैं दो बार आ चुका है ऑलरेडी अच्छा किबा आनी से रबो खाबो परिम आमला तो जंगली आमलो की खोरबर पर पाड़ी आनी से आइताई घर का है खरका है क्या या नहीं ऐसे लिया जंगल से एर घंटा ओहार पिसत प्राय पालु एरु लास्ट अलपन उठिबो लागिबो आरो एखन दुकान बनाय थोरिसिल माने दुकान आहे सके केतियाबा बेसीबो किबा तो लास्ट चलो इते लास्टत मस्त ह इते लबो लागिबो आरो आमी जाम होटाट होटाट हो वा होटाट भाई चले चले आगे बढ़ो आगे बढ़ो आगे बढ़ो आगे बढ़ो आगे बढ़ो आगे बढ़ो आगे बढ़ना ही हमारा काम आगे बढ़ो अरे ये बिलक्सो पाइन गॉस देखिए से हे तालोय के बात है माली न होबो विद्या कोशु यार पोरा तालोय के देखिए से আপোনালোকে তো বাদ দিয়ক মই নিজেও বিশ্বাস কৰিব পৰা নাছিলোঁ যে অসমত এনেকুৱা ট্ৰেকিং কৰিব পৰা ঠাই আছে ইমান ধুনীয়া এনেকুৱা পাহাৰ অসমত আছে ডিমা চাউত বাপৰে ভাগৰ লাগিছে ৰন্ধনতে উঠি যাওঁ নেকি ইয়ালৈকে তো গছ আছিল আৰু তো কোনো গছ চছ নোহোৱা হৈ গৈছে অকল এনেকুৱা কিছুমান বুন সেই ওপৰত টাইলৈকে মোৰ ভয় লাগিছে পিছল খাই পৰি মৰিম বুলি ইহঁতে আৰু গছৰ ওপৰত উঠিছে পাহাৰৰ সেই বেকা গছৰ ওপৰত উঠি পিনে ডেন্স কৰি আছে ইহঁতে আৰু এনেকুৱাকৈ আমি ওপৰত গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ দেখাত যদিও চিধা লাগিছে বহুত বেছি বেকা হেলনীয়া সেই ওপৰলৈকে ভাবি চাওক তাৰ পৰা যদি পৰে ক'ত পৰিব সিহঁতৰ ইয়াৰে আৰু লোকেল আৰু টেনচন নাই কিহৰ গাছ এইডাল কিহৰ গাছ কি এইটো নাজানো কিন্তু বহুত ধুনীয়া মানে যোনটো মানুহ আহে এইটো গছত তো এইটো গছত মানে ফটো তোলে আচ্ছা মানে এটা ডেষ্টিনেশ্যন ট্ৰী এইটো পৰিলে মৰিব কিন্তু নমৰে নমৰে চাওকচোন একবাৰ ওপৰলৈ কিবা 90 ডিগ্ৰী যেন লাগিছে আওক আওক আহি থাকক আৰু কৈ নাই আহি থাকক যাম যেনেকৈ নহওক ওপৰত যাম ভিডিঅ'টো শেষ নকৰিব সেই ওপৰ পোৱা মানে জীৱনৰ জীৱন ছাকচেছ তাৰমানে গম পাইছেনে অসমত জীৱনখনটো ছাকচেছ তাৰমানে বাহিৰতো ছাকচেছ হ'ব বাকী আছে ৰখচোন আৰে কি হ'ল শুনে হা বুকলৈকে বুন সেই বুন ফালি ফালি যাব লাগিব যামে আৰু 20 মিনিটমান যোৱাৰ পিছত পাব লাগে বাপৰে কি কম আৰু
ইউটিউবৰ কাৰণে কষ্ট না নিজৰ এডভেঞ্চাৰৰ সৈতে কষ্ট জি ভাবে আৰু ভাবক কিন্তু মই বহুত ওপৰত আহি এডাল গছ পাইছো সেই গছডালত ধৰি অল সময় জিৰাইছো বাকী কোনো উপায় নাই ইয়াত চাওক অ' মাই গড আৰু অলপমান গ'লে ওপৰ পাই যাম এটা কথা কৈছোঁ মই জীৱনত যিমান ইউটিউব মানে জীৱনত নহয় ইউটিউবত অহাৰ পৰা যিমান ভিডিঅ' বনালোঁ সকলোতকৈ ডেঞ্জাৰ ভিডিঅ' চাগে সেনেকুৱা ভিডিঅ' সেই কওঁ আৰু ফাইনেলি একদম টপ আহি পালোঁ দিয়ক সেয়া ৰুটি ৰুটিটো খাই লওক তাৰপিছত ড্ৰোন উৰাই আছোঁ পুনৰ কৈছোঁ মই আজিলৈকে যিমান ভিডিঅ' বনালোঁ সকলোতকৈ বেছি কষ্ট হোৱা ভিডিঅ' মোৰ এইটোৱে আৰু জেনেৰেলি কমাৰ্চিয়েল ফ্লাইট দেখা নাপায় কিন্তু আমি ইমান ওপৰত আহিছোঁ যে সেইবিলাক কমাৰ্চিয়েল ফ্লাইট হয় এই স্পাইছ জেট ইণ্ডিগ' এইবিলাক এইবিলাক দেখি আছোঁ দেখিছে ৱাও এই 2000 মিটাৰমান ওপৰত উৰি আছে আৰু সি আমি আছোঁ 1500 মিটাৰমানত কমাৰ্চিয়েল ফ্লাইট দেখিছোঁ ইমান ওপৰত আহিছোঁ ভাবি চাওক यहाँ ऊपर आके तो और भी ज्यादा मजा है मजा है लेकिन सजा भी है ओ वाह ओ माय गॉड टॉप ऑफ द वर्ल्ड ভিডিঅ'টো ইয়াৰ পৰাই সমাপ্ত কৰিছোঁ পুনৰ একবাৰ ধন্যবাদ ডিমা আছাও এডভেঞ্চাৰ এছ'চিয়েশ্যনক আপোনালোকেও যদি আহে এখেতসকলৰ লগত আহিব পাৰে মই ক'লোৱে এখেতসকলৰ কণ্টেক্ট নাম্বাৰ বা সকলো ডিটেইলছ থাকিব ডিচক্ৰিপশ্যনত তো ইয়াৰ পৰা আৰু টাটা বাই বাই আৰু 2 ঘণ্টা 3 ঘণ্টা মানে তলত যাব লাগিব যেনেকৈ আহিলোঁ তেনেকৈ বহুত সাৱধানে যাব লাগিব কি ক'ম আৰু তো আমাৰ লগত কেইজন মানুহ আছিল গোটেইকেইজন আছে না ইয়াতে আছে আছে কিছু তলত আহি দেখিলোঁ য'ত গৈছিলোঁ তাত ফগ আহি গ'ল পূৰা নেদেখা হৈ গ'ল ফগ আহি এতিয়া এনেকুৱাকৈ তলত গৈ আছোঁ একবাৰ কল্পনা কৰি চাওক না কি ঠাই এইবিলাক এটা বস্তু চাওক আচৰিত এই গাছবিলাকত জুই লাগিছে কোনেও জুই লাগি দিয়া নাই গৰমতে মানে কি হয় এইডাল পাইন ট্ৰিটো তো পাইন গছত কিবা তেলজাতীয় এটা হেৰি থাকে তো ইয়াত কি হয় জুই লগাৰ দৰে হৈ যায় দেখিছে এই আঙাৰ আঙাৰ হৈ গৈছে পূৰা কোনো জুই লগা নাই এনেকুৱা হৈ যায় আৰু মানুহ ঘৰে চাওক ধুনীয়াকৈ চব বস্তু ৰেডি কৰিব ধৰিছে আমাক খোৱাব এতিয়া ইয়াত ৰান্ধিছিল ৱাহ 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 তো কিয়া কিয়া হে ই কিয়া হে ব্ৰিঞ্জল কাৰী ব্ৰিঞ্জল কাৰী চাটনি হে পটেটো আৰু পিয়াজ আৰু ইয়ে পামকিন বইল হা হা আৰু ইয়ে দাইল বইল আৰু ইয়ে কচু ৱাও কচু কাৰী আৰু ইয়ে হামুকা বাসামি আঞ্জাং বটা আচ্ছা ৱাও সব বইল নো গেষ্টিং হেপেন